বনাব নালাগে, য'ত যি আছে সেইকেইটা চাই লোৱা। আৰু পানী গ'লে আকৌ পটককে পৰি যোৱা জেগা আছে যদি এইটো চাব লাগে। পানীটো ৰাতিৰ ভিতৰত চেকিং হ'ব বুলি ৰাতিৰ ভিতৰত পকাটো বনাই সেইকাৰণে বস্তুটো অলপ লৰালৰি কৰাৰ নিচিনা হ'লটো। সেইকাৰণে আধাৰো এইটো পাঁচ বছৰ ছয় বছৰ নহ'লে আধাৰো পাঁচ বছৰত কেনেল ফাটে নেকি ছাৰ? যে এইটো স্কিমত ছাৰ ৰ'দ কোনো এটা ৰ'দ দিয়া নাই ছাৰ, কি জামেলা আছে আপুনি? ধেমাজি জিলাৰ জনাই সমষ্টিৰ বিভিন্ন জলসিঞ্চনৰ যিটো আঁচনিবোৰ চাই আছোঁ আৰু ইয়াত কি পটেনচিয়েল আছে, ইৰিগেশ্যনৰ কি পটেনচিয়েল আছে এইটোও চাই আছোঁ। আৰু মই ভাবোঁ যে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত যিটো এটা কল্পনা চলি আছে যে অসমত প্ৰতিটো খেতিপথাৰত বাৰ মাহে আমি পানী দিব লাগে, গ্ৰাম্য অৰ্থনীতি উন্নত হ'ব লাগে, কৃষকৰ হাতত ইনকাম থাকিব লাগে, তেতিয়াহে অসমখন উন্নত হ'ব, এই চিন্তা কৰি গোটেই অসমৰ গ্ৰাম্য অঞ্চলত ভ্ৰমণৰ এটা কাৰ্যসূচী লোৱা হৈছে। আৰু আজি প্ৰথম যাত্ৰাৰ আৰম্ভণি আমি জনাইৰ পৰা কৰিছোঁ। অসমৰ এক্সট্ৰিম মানে যিটো ই আছে অৰুণাচল বৰ্ডাৰৰ লগত লাগি থকা, আৰু এটা এটা জিলা কৰি গোটেই অসমত আমি কল্পনা কৰিছোঁ যে খেতিপথাৰত কেনেকৈ বাৰ মাহে পানী দিব পাৰি। যিহেতু এই কেমিজেলম অঞ্চলত পৰিতাপ্ত অৱস্থা পৰি আছে, এইকেইটা ব্যৱস্থা কি কেনেধৰণৰ কি ক'লে? বহুত আঁচনিবোৰ আছে য'ত মেইনটেনেঞ্চৰ প্ৰয়োজন আছে, পৰ্যায়ক্ৰমে গোটেইটো এটা এটা কৰি আমি গোটেই মেৰামতি কৰি ৰাইজক পানী দিব পৰা ব্যৱস্থা লৈ আহিম। কাৰ্যালয়টো মানে হ'ব, কাৰ্যালয় ডাঙৰ কথা নহয়, মোৰ মূল উদ্দেশ্য হ'ল খেতিপথাৰত বাৰ মাহে পানী দিয়া। কাৰ্যালয় নাই যদি কিবা পৰিত্যক্ত স্কুল আছে, এমালগেশ্যন হৈ যোৱা স্কুল আছে তাৰ পৰা কাম কৰিব পাৰে, এগ্ৰিকালচাৰ অফিচত এটা ৰুম লৈ কাম কৰিব পাৰে, কাৰ্যালয় ডাঙৰ কথা নহয়, ডাঙৰ কথা হ'ল খেতিয়কে পানী পাইছে নে নাই। উদ্দেশ্য হ'ল খেতিয়কক বাৰ মাহে কেনেকৈ পানী দিব পাৰি তাৰ ব্যৱস্থা কৰা। কাৰ্যালয় হ'ব, কাৰ্যালয় ডাঙৰ কথা নহয়, কাৰ্যালয় য'ত আছে তাতেওতো খেতিপথাৰত পানী যোৱা নাই। চ' প্ৰথম উদ্দেশ্য খেতিপথাৰত পানী যোৱা। কিমানখন আঁচনি এনেকৈ গ্ৰহণ কৰিব পৰা কি ক'লে? জনাত আঁচনি নতুনকৈ আঁচনি লোৱাৰ পৰিকল্পনা এতিয়া লোৱা নাই। আজি সন্ধিয়া বহিম আমি গোটেই ইৰিগেশ্যন ডিষ্ট্ৰিক্ট মাষ্টাৰ প্লান, প্ৰত্যেকটো জিলাত জলসিঞ্চনৰ এটা 25 বছৰীয়া মাষ্টাৰ প্লান আমি বনাই আছোঁ, আৰু এই প্লানত যিমান প্ৰকল্প আহিব এটা এটা কৰি আমি লাহে লাহে লৈ যাই থাকিম।